মৰমৰ ছাত্ৰছাত্ৰীসকল, আজি আমি আৰম্ভ কৰিম দশমমান শ্ৰেণীৰ এক্সাৰচাইজ 1.4ৰ আৰম্ভণি। ঠিক আছে, এই অংশখিনি কৰাৰ আগতে আমি কিছুমান জানিবলগীয়া বেছিকখিনি জানিবলৈ চেষ্টা কৰিম। ঠিক আছে, চোৱা, তোমালোকে এনেকুৱা ধৰণৰ ভগ্নাংশবিলাক সম্ভৱ পাইছা, 13/10, 17/100, 19/1000, হয়নে? এই ভগ্নাংশবিলাক কোনটো আৰ্হিত আছে? পৰিমেয় আৰ্হিত আছে। পৰিমেয় আৰ্হিত থকা মানে কি? পি বাই কিউ ফৰ্মত থাকিব লাগে, হয়নে? ইয়াত তোমালোকে যদি মন কৰা কিউ, হয়নে, প্ৰথমটোত কিউ কিমান আছে? 10, দ্বিতীয়টোত কিউ কিমান আছে? 100, তৃতীয়টোত কিউ কিমান আছে? 1000। এতিয়া চোৱা, 10 মানে কি? 2×5 উৎপাদকবিলাক, হয়নে? 100 মানে 10×10, তাৰমানে কি? 2×5 × 2×5 হ'ব, 2² 5² হৈ গ'ল। তেনেকৈ 1000 মানে কি? 100×10, 100 মানে কিমান? 2² × 5² ইফালে 10 মানে কিমান হ'ব? 10 মানে 2×5। ইয়াক আমি কেনেকৈ লিখিব পাৰোঁ? 2³×5³, তাৰমানে কি হয়? আমি জানো পুৰণা ঘাটবিলাক কি হয়? যোগ হয়, দুইৰ লগত, হয়নে? দুইৰ লগত এই ওপৰত থকা যিটো এক ঘাটটো যোগ হৈ 3 হৈ গ'ল, ঠিক তেনেকৈ 5ৰ ঘাটটো 2×1=3 হৈ গ'ল। এতিয়া তোমালোকে মন কৰা, 13/10, 17/100 বা 19/1000, ইয়াত যিটো হৰবিলাকৰ উৎপাদকীকৰণ কেনেকুৱা আছে, হয়নে? 2×5, 2² × 5² 2³×5³, হয়নে? এতিয়া বেলেগ বেলেগ সংখ্যা থাকিলে আমাৰ ঘাটবিলাক ইফাল সিফাল হৈ যাব পাৰে। হৰৰ মৌলিক উৎপাদকীকৰণত তাৰ বেছখিনি, ভূমিখিনি 2 আৰু যদি 5 থাকে, তেনেহ'লে সেই সংখ্যাটো কি হ'ব? সাৱধি হ'ব। ঠিক আছে, সাৱধি ৰাণ এটাৰ নাম কি? পৰিসমাপ্ত। যদি বেছখিনি 2 আৰু 5 নাথাকে, অন্য বেলেগ কিবা সংখ্যাও থাকে, 2 আৰু 5 থাকে, কিন্তু তাৰ লগতে বেলেগ এটা সংখ্যাও থাকি গ'ল, তেনেহ'লে সি সাৱধি নহ'ব, অপৰিসমাপ্ত বা নিৰৱধি পৌনঃপুনিক হ'ব। ঠিক আছে, এই কথাখিনিৰ ওপৰত বেছ কৰি আমি ইয়াৰ পিছৰ অংকখিনি কৰিম। চোৱা, 1নম্বৰত যি 3টা অংক লোৱা হৈছে, 1, 2, 3, হয়নে? 3টা সাৱধি নে নিৰৱধি পৌনঃপুনিক, সেইটো আমাক উলিয়াবলৈ দিছে। চোৱা, যদি আমি হৰটো কিউটো, হয়নে, যদি ইয়াক আমি পি বাই কিউ ফৰ্মত আছে বুলি যদি ধৰি লওঁ, হৰটো যদি আমাৰ 2m বা 5n আৰ্হিত থাকে, তাৰমানে এম আৰু এনটো কি হ'ব লাগিব? তাৰ ঘাত আমাৰ যোগাত্মক হ'ব লাগিব, হয়নে? বিয়োগাত্মক হ'ব নালাগিব। তেনেহ'লে কি হ'ব? সংখ্যাটো সাৱধি হ'ব বা পৰিসমাপ্ত হ'ব, অন্যথাই ই অপৰিসমাপ্ত বা নিৰৱধি পৌনঃপুনিক হ'ব। ঠিক আছে, তাৰ ওপৰত আমি বেছ কৰি অংকখিনি কৰিম। এতিয়া প্ৰথমটো চোৱা, 13/3125, ইয়াত আমাৰ চোৱা যিটো হৰ, হৰটো আমাৰ কি? কিউ। 3125 এইটো কি আৰ্হিত আছে? ইয়াক যদি আমি ছুটি নিয়মেৰে হৰণ কৰি দিওঁ, 3125, এতিয়া চোৱা, শেষত যিহেতু একক স্থানত 5 আছে, গতিকে 5ৰে হৰণ গৈ আছে, 6×5 = 30, 1 নামে আহিল 12, 5×2 = 10, 2 নামে আহিল 5×5 = 25। এতিয়া আমি চোৱা, 25×25 দুটা পূৰণ কৰিলে 625 হয় বুলি যিহেতু জানো, ডাইৰেক্ট লিখি দিবও পাৰি, তাৰমানে 5×25×25 পালোঁ, হয়নে? তাৰমানে 5×5² × 5² এতিয়া চোৱা, আমি জানো পুৰণা ঘাটবিলাক কি হয়? যোগ হয়, গতিকে ঘাটবিলাক যোগ কৰি দিয়া, 2 2 4 1 5, 5×5 কিমান পালোঁ? 5 পালোঁ। তাৰমানে আমি গম পালোঁ, 13/3125, হয়নে? 3125ক আমি কি লিখিব পাৰোঁ? 5×5 হ'ল, ইয়াৰ লগত 1 পূৰণ হৈ আছে বুলি আমি ধৰি ল'ব পাৰোঁ। এতিয়া চোৱা, 13, 5×5, 1 মানে কিমান লিখিব পাৰি? 2×0, হয়নে? এতিয়া চোৱা, আমি অথনি আলোচনা কৰিছিলোঁ কি, আমাৰ যিটো হৰ থাকিব, হৰৰ যিটো উৎপাদক 2 আৰু 5, তাৰ ওপৰত ঘাত কি হ'ব লাগিব? এম আৰু এন আৰ্হিত থাকিব লাগিব, য'ত এম আৰু এন কি হ'ব লাগিব? যোগাত্মক অখণ্ড সংখ্যা। এতিয়া চোৱা, 5ৰ ওপৰত যিটো ঘাত আছে 5, আৰু 2ৰ ওপৰত যিটো ঘাত আছে 0, দুয়োটাই কি হয়? যোগাত্মক অখণ্ড সংখ্যা হ'ল, গতিকে ই কি হ'ব? ই সাৱধি হ'ব, এতেকে এইটো সাৱধি হ'ব, তাৰমানে সাৱধিৰ বেলেগ এটা নাম কি? পৰিসমাপ্ত। ঠিক আছে, এতিয়া আমি 2টো কৰিম। চোৱা, 17/8, 8 মানে তোমালোকে, এইটো চিম্পল অংক হৈ গ'ল, তোমালোকে পাৰিবা, ইয়াৰ হৰটোক আমি কেনেকৈ লিখিব পাৰোঁ? 2³ মানে কিমান? 8, 2×4 = 8, 4×2 = 8। এতিয়া চোৱা, ইয়াৰ লগত মই 1 এটা পূৰণ কৰি দিব পাৰোঁ, 17, 2³, 1 মানে মই 5×0 দিব পাৰিম, গতিকে আকৌ আমাৰ যিটো হৰৰটো, হয়নে, হৰৰ যিটো উৎপাদক 2 আৰু 5, হয়নে, তাৰ ওপৰত যিটো তাৰমানে ঘাত আছে, ঘাটটো 3 আৰু 0 পালোঁ, দুইটাই কি হয়? যোগাত্মক অখণ্ড সংখ্যা, গতিকে ইও সাৱধি,
ইউ তার মানে ইয়ার দশমিক বিস্তৃতি কি হব খাব দি শেষ হয়ে যাব। ঠিক আছে, এটা তিন নম্বর চ 455 এটা চা 455 মানে কি ইয়াক ছুটি নিমেরে হরণ করে দাও 455। ঠিক আছে, 455ক আমি কি করি যেহেতু একক স্থান পাঁচ আছে পাঁচের হরণ করে দিয়েছো, ন পাঁচ গুণ পঞ্চল্লিশ, তারপর পাঁচ এগুণ পাঁচ। এতিয়া চোৱা সাতেরে কেবার যাব, তেরো বার যাব, সাতে গুণ একুশে এক, সাতে গুণ দুই, সাতে গুণ সাত আট নহয় হল। আমি কি লিখিব পাৰিম 64 ডিভাইড বাই ফোর, ফাইভ ফাইভ মানে কিমান লিখিব পাৰিম 5 ইন্টু 7 ইন্টু 13। এতিয়া চোৱা আমার যেটা হর তার উৎপাদকগুলা কি কি হব লাগিছিল, দুই আর পাঁচ হব লাগিছিল, আমার দুই নাই পাঁচ সাত আর তেরো আছে, গতি আমার যেটা শর্ত আছে সেই শর্তটা কি কি করে দিলে ভঙ্গ করে দিলে, সেকারণে কি হব এটা আমার সাবধান হব। আমার উৎপাদকটা কি লাগিছিল দুই আর পাঁচ, তার উপর কিবা কিবি ঘাত থাকলে হয়ে গেল, হয় না, কিন্তু যুগাত্মক অখণ্ড সংখ্যা হব লাগিছিল ঘাতবিল, হয় না, ইয়াত চা পাঁচ সাত আর তেরো আছে, দুই নাই, গতি সাত আর তেরো আমার যেটু হয় না শর্ত আছিল শর্তত সাত আর তেরো নাই, গতি এইটা আমার কি হব সাবধি নহব, হয়নে, এটা আমি লিখি দিম অপরিসমাপ্ত লিখিলে হয়ে গেল, বা নিরবধি পৌনপৌনিক লিখিলেই হব, বা দেই বা নিরবধি পৌনপৌনিক। ঠিক আছে, কথাবিলাক বুঝি পাইছা, ঠিক এনেকে মই তিনটা করে দিলো, ঠিক ইয়ার উপর বেস করে বাকি তিন চারিটা তোমালোকে নিজে করবা। ঠিক আছে, নোৱাৰিলে মোক তলত কমেন্ট করবা আর কবা যে স্যার পড়া নাই কই দিও, তারপর নেক্সট আমি আকো সেইবিলাক অঙ্ক চাম, হব, ঠিক আছে।